সোমবাৰ উচ্চায় ৰহণ লাগে উপস্থিত থকা জাতি বুঢ়িয়ামূৰীয়া দেশী জনগোষ্ঠীয় পৰিষদৰ সম্পাদক ভোমৰাও ডাঙৰীয়া অসম সাহিত্য সভাৰ দুৰেশ্বৰ শাখাৰ সভাপতি মহোদয় প্ৰমুখীয়া কৰি যিসকল আজি ধৰি দিয়ক গজেন্দ্ৰ ধৰি দিয়ক আজি গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ নতুন কাৰ্যালয় ভৱন মুকলি হৈছে বা উদ্বোধন হৈছে। যিহেতু ভাৰতবৰ্ষৰ স্বাধীনতা দিৱসো সমাগত, কাইলৈ সমগ্ৰ ভাৰতবৰ্ষতে ভাৰতবৰ্ষৰ পবিত্ৰ স্বাধীনতা দিৱসৰ 75তম অনুষ্ঠান সমগ্ৰ দেশতে আয়োজিত হ'ব। গতিকে এনেকুৱা এটা উদুলি মুদুলি পৰিৱেশতে আজি গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ নতুন কাৰ্যালয় ভৱন উদ্বোধন মুকলি হৈছে। গতিকে গুৰেশ্বৰ ৰাজস্বপ্ৰ বিষয়া কাৰ্যালয়ৰ বিষয়া হিচাপে মই গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ সৈতে জড়িত থকা ইয়াৰ প্ৰত্যেকজন সদস্যলৈ, সন্মানীয় প্ৰতিনিধিবৰ্গলৈ আন্তৰিকভাৱে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ এই গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ নতুন কাৰ্যালয় ভৱনটোৰ পৰাই এই সমগ্ৰ অঞ্চলটোৰ সমাজ নীতি, অৰ্থনীতি, ৰাজনীতি, খেলৰ বিষয়ে সমগ্ৰ অসমে লগতে ভাৰতবৰ্ষই গম পাব আৰু সমগ্ৰ দেশতে আমাৰ এই অঞ্চলটো জাকত জিলিকা হিচাপে গঢ়ি তুলিবলৈ গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ প্ৰত্যেকজন সংবাদসেৱীয়ে তেখেতলোকৰ সত্যনিষ্ঠা সাংবাদিকতাৰে আগুৱাই নিব। ধন্যবাদ। এই গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যন মানে গোদান জথাই যে নিউজনি যে আফাদ জনম জাদেন আৰু বিনিনে দিনে মানে অফিচ অৰ্থাৎ কাৰ্যালয় বেখাৱনাই জাদেন। আশা খালামো যে বে প্ৰেছ এছ'চিয়েশ্যনা মানে সৈথ আৰু সৈথনি লামাজন রাদাব বুথুমনে যাতে যে গণতন্ত্রের যে স্তম্ভ যে মানে সংবাদ মাধ্যম বেখে যাতে মজাই মানে সালাইলামে দেখ জনী গড়েশ্বর অঞ্চল যে মাসে দুর্নীতি ভ্রষ্টাচার বেখে যাতে ফজবস্রায় বহাগো লাই মজাং মানে মৈখমই রোল লানানে যাতে মানে জৌগালাম খামানি মো বেখানে আশা খালামায় আর প্রেস এসোসিয়েশনসম আংনিফ্রাই গোসো গর্বনিফ্রাই সাবাইকর আর হামলাইনে জাসিনানে বেখিনাওনো। গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনা দিনে নৈবে মানে গোথার সানাও দিনে মাওখুলি বেখেবনে যাদের বেহাই দা আং বেনি থাকাই গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যননি সাফ্রমব খৌরাঙ্গিরিফোরনিসিম আংনি প্রায় এবা আং গুৰেশ্বৰগুদি বড় থুনলাই আফাদনি নেহাতারি জানানে আং সাবাইকর বাহরদেন যাহাতে বিথাংমনা বেওয়াহাই জিরাইনানে মজাং মানে খামানি মাওনো হায়ে আর ফৈবাই থানাই সমাও রাজখান্তি বিথিংয়ানো যা গুবুন গুবুন রাংখান্তিয়ারি বিথিংয়ানো যা গুবুন গুবুন সমাজারি বিথিংপুরানো যা বাইদি বিথিংপুরনি সায়াও বিথাংমনা বাইদি খৌরাং বুথুমনানে আর রাইজোনো বিলাইনা হানানে যাহাতে মজাং মানে থাসারি লাবোনানে হফৈনো হায়ে আং বেখৌনো বে সমাও আংনি গোসো গর্বনিফ্রায় সাবাইকরকো আমি বাউহরদেন। গোজেন্দ্র গুৰেশ্বৰ বাকী রাইজর কারণে অতি ভাল খবর বলে কোবা লাগিব, কারণ আজি ইয়াত মানে গুৰেশ্বৰ প্রেস এসোসিয়েশন বলে এটা ইয়াত মানে অফিস আনুষ্ঠানিকভাবে আজি লৈছে। আর ইয়াত আমি আশা করছো এই অঞ্চলৰ এই সমাজের মানে শৈক্ষিক পরিবেশ লৈ ফেলে তেখেতসকলে ভালকৈ মানে কাম কাজ করে যাব, এইখিনি মোর ফালের আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। হয়, আজি আমার গুৰেশ্বৰত গুৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যন বুলি এটা সংস্থা জন্ম হৈছে। আমি আশাবাদী এই সংস্থাটোৰ দ্বাৰা গুৰেশ্বৰ অঞ্চলৰ দূৰদৰ্শা নিষ্পেষিত জনতাৰ যি আহ্বান, সেই আহ্বান মানে প্ৰতিস্ফুট হওক, এই
ইয়াত যিসকল ব্যক্তি জড়িত হৈ আছে আমি সকলোকে আমাৰ সদৌ বিটিআর গৰিয়ামুৰে দেখি ছাত্র সন্থাৰ তৰফৰ পৰা অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই কাৰণে কাৰণ তেওঁবিলাকে যাতে এটা এই অঞ্চলৰ নিষ্পেষিত জনগণৰ যিবিলাক এই অঞ্চলত চলি থকা দুৰ্নীতি এই অঞ্চলত চলি থকা এই অঞ্চলৰ উন্নয়নৰ কামৰ কাৰণে এটা এটা সূতা হৈ পেলাই মাত দিব পাৰে তাৰ কাৰণে আমি আশা কৰিছোঁ। আজি গৰেশ্বৰ বাছ আস্থানক যি আমাৰ সন্মানীয় গৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ উদ্যোগত যি মুখ্য কাৰ্যালয় উদ্বোধনী হিচাপে যি কাৰ্যসূচীত আহি মই প্ৰথমতে আমাৰ এছ'চিয়েশ্যনৰ উদ্যোক্তা বা কৰ্মকৰ্তালৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমিও বিচাৰোঁ যে বিশেষকৈ আমাৰ গৰেশ্বৰ ইউপিপিএল দলৰ মই সভাপতি হিচাপে এইটোকে মই আহ্বান জনাব বিচাৰিছোঁ, এছ'চিয়েশ্যন হিচাপে যিখিনি আমাৰ উদ্যোক্তাসকলে উদ্যোগ লৈছে এই কথাখিনি মই আন্তৰিকতাৰে যি আমাৰ গৰেশ্বৰ অঞ্চলৰ যি মূলতে সমাজৰ উন্নয়নৰ ক্ষেত্ৰত বা যিখিনি আমাৰ সমস্যাসমূহ যাতে নিকাভাৱে যাতে দাঙি ধৰে এটা কথা মই আহ্বান জনাম যাতে অঞ্চলৰ ক্ষেত্ৰত যাতে আমি সমন্বয় বাৰ্তা কঢ়িয়াই আনিব পাৰোঁ। এই প্ৰেছ এছ'চিয়েশ্যনৰ জৰিয়তে জাতি জনগোষ্ঠী যিহেতু আমাৰ গৰেশ্বৰ অঞ্চল সংমিশ্ৰিত অঞ্চল, এই সংমিশ্ৰিত অঞ্চলৰ ক্ষেত্ৰত সঠিকভাৱে যাতে নিরপেক্ষভাবে রাইজর মাজত যাতে দাঙি ধরি পারে তার কারণে মই প্রেস এসোসিয়েশনের মই আহ্বান জানাইছো। আর লগতে যি উদ্দেশ্য লৈ আজি কেইটামান নিশ্চয় সংগঠন লগ লাগি আমার বিশেষকৈ প্রেস বা সাংবাদিক সকলে এই কথাটো নিশ্চয় মহৎ উদ্দেশ্য লৈয়ে যিহেতু আজি মুখ্য কাৰ্যালয় লোৱা হৈছে গতিকে এই কথাখিনি যাতে সময় উপযোগী হয় বাস্তৱত যাতে ৰূপ দিব পাৰে বিশেষকৈ মই শেষত এইটোৱে অনুৰোধ জনাম যাতে কথাৰে নহয় যাতে কামেৰে হয় যাতে কথাখিনি যাতে প্ৰেক্টিকেল হয়। গতিকে মই গৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনলৈ মোৰ বিশেষ আহ্বান জনাইছোঁ তেওঁলোকৰ যাতে যিটো নেকি এছ'চিয়েশ্যন যাতে দীৰ্ঘায়ী হয় তাকে মই মংগল কামনা কৰি আজি যি মোৰ এই মন্তব্য দিয়ে মই শুভকামনা জনাই সামৰিছোঁ। ধন্যবাদ। আজি সঁচাকৈ আমাৰ আনন্দিত দিন, স্বাধীনতা দিৱসৰ প্ৰাক্ষণত সমগ্ৰ অসমৰ যি সংবাদসেৱীসকলৰ বাটকটীয় অনুষ্ঠান যে গৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনৰ আজি কাৰ্যালয় শুভাৰম্ভ হৈছে এই ক্ষেত্ৰত আমি অসম জাতীয়তাবাদী যুৱস্থ পৰিষদৰ বাক্সা জিলা সমিতিয়ে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে সংবাদসেৱীসকলৰ যিটো গৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যন এই অনুষ্ঠানটো অনাগত দিনত গৰেশ্বৰ অঞ্চলৰ দুৰ্নীতি বিৰোধী সংবাদসেৱীসকলে এই অঞ্চলত নিরপেক্ষভাবে বাতৰি বহন করে সমগ্র গৰেশ্বৰ অঞ্চলতে বাক্সা জিলার সমগ্র অসমৰ সাংবাদিক সকলৰ লগত এক হৈ আমাৰ নিরপেক্ষ বাতৰি বহন কৰিব বুলি আমি আশা কৰিম। গৰেশ্বৰ প্ৰেছ এছ'চিয়েশ্যনক আজি আমি উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্র সন্থা নেমচুৰ তৰফৰ পৰা শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ। তেখেতসকলে যি সৎ আৰু মহান উদ্দেশ্য লৈ পেলাই সত্য নিষ্ঠা সহকারে যে বাতরি পরিবেশন করব তো তার কারণে আমি নেমচুর তরফের পর তেখেতসকলক অশেষ ধন্যবাদ আর শুভকামনা রাখিছোঁ যাতে অনাগত দিনত রাইজর হয়ে পেলায় তেখেতসকলে সত্য নিষ্ঠা বাতরি যাতে পরিবেশন করে আর আজি তেখেতসকলে আজি বিভিন্ন দল সংগঠনক আমন্ত্রণ জানাইছিলে জনাই পেলায় তেখেতসকলে আজি যে কার্যালয় উদ্বোধনী করিলে তো তাত আমি তেখেতসকলক পুনর্বার শুভেচ্ছা জ্ঞাপন করছো লগতে অনাগত দিনত যাতে তেখেতসকলে এক গৰেশ্বৰৰ মাজমজিয়াত যাতে মানে আমাৰ
प्रेस एसोसिएशनक एटा गोरेश्वर बास्टेनाव गोरेश्वर प्रेस एसोसिएशना मोनसे मावखुलि लादों आरो बेयाव दिनै गोरेश्वर दख्रा दुलाराय बर' फरायसा आफादनिफ्राय जोंखौ हांख्रायनाय लेखा जोङो नुजाथिफैदों आङो बिथांमोनखौ दिनै गोरेश्वर दख्रा दुलाराय बर' फरायसा आफादनिफ्राय साबायखर बावदों दिनै बिथांमोना मिडियानि गेजेरजों जोंनि समाजनि मोजां गाज्रि गासैखौबो दिनै लाबोनानै समाजनि गेजेराव दिन्थिफैनो हादों लोगोसे बिथांमोननि बे गोरेश्वर प्रेस एसोसिएशन क्लाबा जाहाथे फिउचाराव मोजां खामानि मावलांबाय थानो हायो बेनि थाखाय आं बिथांमोननिसिम मोजां हामलायनाय बावहरबाय बर्षৰ গণতন্ত্ৰই আজি অহাকালি 75 বছৰত ভৰি দিব এনে এক শুভক্ষণত গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনৰ আজি এই কাৰ্যালয়ৰ ভৱনটো উদ্বোধন কৰা হয় উদ্বোধন কৰে গোৰেশ্বৰ ৰাজচক্ৰ চক্ৰ বিষয়া মহোদয়া বাইদেউ আমি এই শুভক্ষণতে গোৰেশ্বৰ প্ৰেছ ক্লাবৰ সকলো কৰ্মীক শুভেচ্ছা বহন কৰিছোঁ আমি আশা ৰাখিছোঁ অনাগত দিনত গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে তেওঁলোকে কাম কৰিব তেওঁলোকে গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত কাম কৰিব এই আৰু এই অঞ্চলৰ যি আৰ্থ সামাজিক আৰু সাংস্কৃতিক পৰিৱেশ আছে এই পৰিৱেশটো বিশ্বৰ আগত ভাৰতবৰ্ষৰ আগত দাঙি ধৰাত তেওঁলোকে অগ্ৰণী ভূমিকা ল'ব আমি এইখনত তেওঁলোকক শুভেচ্ছা জনাইছোঁ ধন্যবাদ গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনৰ আজি এই শুভক্ষণত যি কাৰ্যালয় উদ্বোধনৰ এই পৰ্বত গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনৰ সমূহ সদস্য কৰ্মকৰ্তাবৃন্দলৈ গৰিয়ামৰীয়া দেখি জনগোষ্ঠীয় পৰিষদৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এনে প্ৰাকখনত আমি আশা কৰিছোঁ গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনে অনাগত দিনত এই বৃহত্তৰ অঞ্চলটোৰ প্ৰতিভাগ আৰু সমন্বয়ৰ ক্ষেত্ৰত গণতন্ত্ৰ চতুৰ্থ স্তম্ভক বৰ্তাই ৰাখি এই অঞ্চলটোৰ এক সুনাম কঢ়িয়াই আনিব এই আশা ৰাখি আটাইলৈ শুভেচ্ছা এই পবিত্ৰখনত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি গোৰেশ্বৰ স্থিত গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনৰ শুভ মুহূৰ্তত তেওঁলোকৰ কাৰ্যালয় উদ্বোধনত উপস্থিত থাকি নথৈ আনন্দিত গোৰেশ্বৰ স্থিত এই প্ৰেছ এছ'চিয়েচনৰ সমূহ কৰ্মকৰ্তালৈ মই সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ তৰফৰ আন্তৰিক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ ভৱিষ্যতে এই এছ'চিয়েচনৰ লগত জড়িত যিসকল সন্মানীয় সাংবাদিক দাদা বন্ধুসকল থাকিব তেওঁলোকে যি দিন ৰাতি একাকাৰ কৰি এই অঞ্চলৰ যিসমূহ মৌলিক সমস্যা তেওঁলোকে সততাৰে নিৰ্ভীক নিৰপেক্ষতাৰে যাতে উপস্থাপন কৰি চৰকাৰ তথা ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰে তাৰ বাবে মই তেওঁলোকৰ ওচৰত আশাবাদী এই অঞ্চলৰ যিসমূহ সমস্যা এই সমস্যামূলক তেওঁলোকে যি গুণগত মানদণ্ডৰে যাতে তেওঁলোকে উপস্থাপন কৰি চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰি সমস্যাবোৰ সমাধান কৰাৰ কাৰণে তেওঁলোকে যি অগ্ৰণীয় ভূমিকা গ্ৰহণ কৰে তাৰ বাবে মই আটাইলৈ ধন্যবাদ জনাইছোঁ পুনৰবাৰ অহাকালি গণতন্ত্ৰ দিৱসৰ স্বাধীনতা দিৱসৰ যি উদুলি মুদুলি পৰিৱেশত তেওঁলোকে আজি যি এই অনুষ্ঠিতীয়াকৈ ইয়াৰ কাৰ্যসূচীটো পালন কৰিছে মই আটাইলৈ পুনৰবাৰ সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা জনাইছোঁ আজি আমাৰ এই গোৰেশ্বৰৰ কেইজনমান সাংবাদিক বন্ধু ন পুৰণি সাংবাদিক বন্ধুৱে আমাৰ আজি গোৰেশ্বৰত গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচন নামেৰে এটি নতুন সংগঠনৰ জন্ম দিছে আৰু আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তথা শুভেচ্ছা জনাইছোঁ আৰু অনাগত দিনত আমি যিদৰে সহায় সহযোগ আগবঢ়াব লাগে সহায় আমি আগবঢ়াই যাম বুলি পঠাইছোঁ আৰু এই গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচনে যাতে ভৱিষ্যতে ৰাইজৰ স্বাৰ্থত কাম কৰি যায় তাৰ বাবে আমি উত্তৰ বেতনা আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা আহ্বান জনাইছোঁ ধন্যবাদ হয় অসমৰ বিভিন্ন ঠাইত যেনেকৈ বিভিন্ন সংবাদকৰ্মীসকলে বিভিন্ন সংগঠন তেওঁলোকে একত্ৰিত হৈ এটা সংগঠন খুলি অসমৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত কাম কৰিছে ঠিক তেনেদৰে গোৰেশ্বৰতো কেইজনমান নতুন আৰু কেইজনমান পুৰণা সংবাদকৰ্মীয়ে মিলি এটা নতুন সংবাদ প্ৰতিষ্ঠান এটা সংগঠন এটি গঢ় দিছে আৰু নাম হ'ল গোৰেশ্বৰ প্ৰেছ এছ'চিয়েচন আমি কলিতা জনগোষ্ঠী ছাত্ৰ সন্থাৰ তৰফৰ পৰা এই অনুষ্ঠানটিলৈ বৃহৎ বৃহৎ অভিনন্দন জনাইছোঁ আৰু আমি আশা ৰাখিছোঁ গোৰেশ্বৰ নহয় সমগ্ৰ অসমৰে বিভিন্ন সমস্যাৰাজিৰ লগত তেখেতসকল সাঙুৰ খাই পৰিব আৰু জনসাধাৰণক এটি উপযুক্ত দিশেৰে
खबर समूह दियारे जत्नपर हम आम आम संगठन मजियार तथा समय जेनेदरे आम सहयोग लगे निश्चय सहयोग आग बढ़ाई जाम आम आशा राखी तक जनतार स्वार्थ थी निश्चय तहतर संबदेशन कार्य अग्रसर हम आम पुनर्बार कलिता जनगोषी छात्र संघ तरफर तक अभिनंदन जानसो नमस्कार आज गुरेश्वर जी गुरेश्वर प्रेस एसोसिएशन एट मानने आज इतना कार्यालय खुली से नतुनक मोर ये आहान जो आम गुरेश्वर जीवन समस्या আছে হেবিলা সমস্যার যাতে এখেত সকলে ভালকৈ মানে সোয়াসিতা করে দুর্নীতিয়ে হোক যে কোনো মানে বিষয়ের উপর যাতে সঠিক সিদ্ধান্ত মানে বাতরি পরিবেক্ষণ করে লগতে আমার মূল লগতে মূল আমার গুরেশ্বর প্রখণ্ড বিশ্ব হিন্দু পরিষদ বজরঙ্গল গুরেশ্বর প্রখণ্ড তরফৰ পৰা আন্তরিক শুভেচ্ছা জ্ঞাপন করছো জয়জয়তে গুরেশ্বর প্রেস এসোসিয়েশন লৈ মটর মর সহস্রর নাম আজ আসিছো বহুদিনের অভাবতা তখন সকল আসছিল যে তখন সকলে স্থায়ীভাবে এটা কার্যালয় লোপা নাছিলে কিন্তু আজ 14 আগস্ট এটি শুভ মুহূর্ত তখন সকলে এটি স্থায়ী কার্যালয় লিছে তারপরে তখন সকল অলগ যাচ্ছিছো আমি প্রত্যেকে এই কথা জানো যে এজন সাংবাদিক হব লাগিলে তো বহুতো কষ্ট স্বীকার করবলগিয়া হয় বহুতো নির্যাতিত হবলগিয়া হয় সত্যনিষ্ঠ বাতরি পরিবেশন করবলে যাওঁতে বহুকেইজন সাংবাদিক শহীদও হয়েছে তথাপিও সাংবাদিকতা তেখেতসকলে এৰি দিয়া নাই আর মই আশা রাখিম যে গুরেশ্বরের যিসকল সাংবাদিক তেখেতসকলে মই এটি অনুরোধ রাখিম যে তেখেতসকলে যিকোনো মূল্যর বিনিময়ত সত্যনিষ্ঠ বাতরি প্রকাশ করে গুরেশ্বরখন আটক ধুনিয়া করে তুলি রাখব ইয়াকে কই মই বক্তব্য।